হোৱাটছআপ সকলোৰে মুখে মুখে প্ৰচলিত এটি নাম হোৱাটছআপ আজিৰ দিনত খুব সহজ হৈ পৰিছে সকলোৰে মুখে মুখে প্ৰচলিত এটি নাম হোৱাটছআপ প্ৰেমিক প্ৰেমিকাই হওক নৱপ্ৰজন্মই হওক জ্যেষ্ঠ বয়োজ্যেষ্ঠ মানুহে হওক বা শিশু সকলোৱে হওক আজিৰ দিনত হোৱাটছআপৰ লগত সকলো জড়িত নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছো বিশ্বাখী বন্ধু চেনেলটোলৈ হোৱাটছআপ আজিৰ দিনত মানুহে হোৱাটছআপ অবিহনে একো কাম কৰিব নোৱাৰে আজি মই আপোনালোকক জনাম হোৱাটছআপে এনেকুৱা কিছুমান আকৰ্ষিত কিছুমান টিপস এণ্ড ট্ৰিক্সৰ লগতে কিছুমান ফিচাৰ্ছ মুকলি কৰিছে যি জনাটো আপোনালোকৰ বাবে অত্যন্ত প্ৰয়োজনীয় গতিকে হোৱাটছআপে কি এনেকুৱা ফিচাৰ মুকলি কৰিছে মই সবিশেষ আপোনালোকক এইটো ভিডিঅ'ত জনাম গতিকে ভিডিঅ'টো স্কিপ নকৰিব আৰু আমাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লগতে লাইক কমেণ্ট শ্বেয়াৰ লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব গতিকে পলম নকৰি আহকচোন বন্ধুসকল আমি ভিডিঅ'টোলৈ আগবাঢ়ো হোৱাটছআপে মুকলি কৰিছে এনেকুৱা কিছুমান ফিচাৰ যি জনাটো অত্যন্ত প্ৰয়োজনীয় কিয়নো আজি আমি হোৱাটছআপৰ লগত এনেকুৱাকৈ জড়িত যি বেলেগ এটা এপে আমাক কিমানখিনি ফিচাৰ আগ নভৰাই হোৱাটছআপে আমাক মেছেজ কৰাৰ লগতে কিছুমান ফটো শ্বেয়াৰ কৰা বা আন কিছুমান কাৰ্য সম্পন্ন কৰা সহায় কৰে কিন্তু হোৱাটছআপে এই সপ্তাহতে মুকলি কৰিব এনেকুৱা কিছুমান ফিচাৰ যি আপোনালোকৰ একদম আৰু কাম সহজ কৰি দিব হোৱাটছআপত যেহেতু আমি গ্ৰুপ ভিডিঅ' কলিঙৰ বাবে আমি জুম এপ ব্যৱহাৰ কৰোঁ জুম এপৰ জৰিয়তে আমি ভিডিঅ' কল বা প্ৰফেচনেল কিছুমান ডিছকাশ্যন আমি জুম এপৰ জৰিয়তে কৰোঁ কিন্তু হোৱাটছআপে নতুনকৈ এইটো ফিচাৰ লঞ্চ কৰিছে যে আপুনি ৰুমছ কৰি আপোনালোকে গ্ৰুপ কলিং হোৱাটছআপত কৰিব পাৰে 100 জনৰ ভিতৰত নতুনকৈ হোৱাটছআপে এই ফিচাৰটো আনিব এতিয়া বেটা ভাৰ্চনত আছে আপোনালোকে নতুনকৈ জেনেৰেল হোৱাটছআপত আপোনালোকে এইখিনি লাভ কৰিব পাৰিব এই সপ্তাহৰ ভিতৰতেই Secondly, WhatsApp ফিচাৰ লঞ্চ কৰিছে যেহেতু আমি সকলোৱে দৈনন্দিন জীৱনত 22 ঘণ্টা নহলে 10 ঘণ্টা 9 ঘণ্টা আমি মোবাইলটো চলাও এই মোবাইল চলালে যদি আমি হোৱাটছআপৰ লগত জড়িত হওঁ তেনেহলে আমাৰ চকুৰ প্ৰবলেমৰ কিছুমান কথা আহি পৰে সেই হেতুকে হোৱাটছআপে এনেকুৱা এটা ফিচাৰ লঞ্চ কৰিছে যাক কোৱা হয় ডাৰ্ক মোডৰ জৰিয়তে আপুনি হোৱাটছআপত যদি আপুনি কিবা মেছেজ শ্বেয়াৰ কৰে আপোনালোকে কোনো ধৰণৰ চকুৰ প্ৰবলেম নহয় বা কিবা একো প্ৰবলেম নহয় ডাৰ্ক মোডৰ জৰিয়তে আপোনাৰ সেইটো সহজ হৈ পৰে আৰু থাৰ্ডলি আহিছে হোৱাটছআপত আপোনাৰ ৰুম অপচনটো আছে ডাৰ্ক মোড আছে এবাৰ আহিছে আপোনাৰ মেছেজ মিউটৰ ওপৰত আপোনালোকে যদি কোনোবা এজন ব্যক্তি আপোনাৰ মেছেজ ভাল লগা নাই তেওঁৰ লগত কৰি বা ভাল নালাগে তেতিয়াহ'লে আপোনাক সেইজনে একেবাৰে চিৰিয়াছভাৱে মিউট কৰি থব পাৰে বা আপোনাৰ এনেকুৱা ফিচাৰ আহিব তেওঁ মেছেজ দিলে আপুনি নাচালেও তেওঁ চোৱা বুলি ভাবিব এনেকুৱা কিছুমান ফিচাৰ আপোনালোকে হোৱাটছআপে আৰু কিছুমান নতুন ফিচাৰ লঞ্চ কৰিছে যি আৰু আহিব আৰু আহি থাকিব গতিকে সম্পূৰ্ণ তথ্যটো পাবৰ বাবে আমাৰ চেনেলটো চাই থাকিব বিশ্বাখী বন্ধু চাই থাকিব গতিকে বন্ধুসকল এই আছিল আজি কিছুমান হোৱাটছআপৰ বিষয়ে তথ্য মই ভাবো আপোনালোকৰ বাবে কিছুমান সহজ হৈছে অত্যন্ত জানি দৰকাৰী তথ্যবিলাক জনাইছো মই ভাবো আপোনালোকে কিছুমান অলপ হলেও লাভৱান হৈছে মোৰ এই ভিডিঅ'টোৰ জৰিয়তে গতিকে বন্ধু বান্ধৱীসকল মোৰ চেনেলটোত মই জেকে হওক জেনেৰেল হওক এডুকেশ্যনেল ভিডিঅ' হওক বা নিউজে হওক সকলোবোৰ তথ্য মোৰ এই ভিডিঅ'টোত লৈ আহো বিশ্বাখী বন্ধু যি আপোনাৰ একমাত্ৰ ভৰসা চেনেল গতিকে বন্ধু বান্ধৱীসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আমাৰ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব নাপাহৰিব আৰু এটা কমেন্ট দি থৈ যাওক যদি ভিডিঅ'টো ভাল লাগিছে বেয়া লাগিলে এটা কমেন্ট দি থৈ যাওক গতিকে আজিলৈ বন্ধুসকল ইমানেই আছিল মোৰ ভিডিঅ'টো সমাপ্ত কৰিম অন্য এটা ভিডিঅ'ত আপোনালোকক লগ পাম ধন্যবাদ জয় হিন্দ জয় অসম